জীবন যুঁজত হার নমনা গহপুর চন্দামারী বঙালী গাঁওর এজন যুবক কৃষক গোপাল নাগ। 2014 চনত গুৱাহাটী জোৰাবাটৰ মাজভাগৰ এক পথ দুর্ঘটনাত হেরুৱাব লগা হৈছিল দুয়োখন ভৰি। পাঁচবারক চিকিৎসকে অস্ত্রোপচার করেও বচাব নোৱাৰিলে ভৰি দুখন। দুয়োখন ভৰি নাই যদিও গোপাল এতিয়া বহুত সুখী। তেওঁ এতিয়া এগৰাকী সফল কৃষক, সুস্থ সবল এজন মানুহৰ দৰে সকলো কৃষি কৰ্ম নিজেই কৰে। গোপাল এতিয়া ব্যস্ত শালি ধানৰ খেতি, নিজে কোৰ মৰা, পাৱাৰ টিলাৰ চলোৱা, কঠিয়া সিঁচা সকলোবোৰ কাম কৰে গোপালে। শাক পাচলি যেনে লেচেৰা, বেঙেনা, ভোট জলকীয়া সকলোবোৰ খেতি কৰে গোপালে। গোপাল নাগে নিজৰ চাহ বাগানতো দিনৰ দিনটো ব্যস্ত হৈ থাকে। দুয়োখন ভৰি নথকা সত্ত্বেও সকলো কাম অনায়াসে কৰিব পাৰে যুৱকগৰাকীয়ে। এতিয়া শালি ধানৰ খেতি কৰা সময় আৰু শালি ধানৰ কৃষিকাৰ্যত নামি পৰিছে এগৰাকী বিশেষ যুৱক, নাম গোপাল নাগ। সঠিক হৈ দেখাব, গোপাল নাগক এইটো কাৰণে বিশেষ বুলি কৈছোঁ যে তেওঁৰ দুয়োখন ভৰি নাই, অৰ্থাৎ এটা দুৰ্ঘটনাত দুইখন ভৰি হেৰুৱাবলগীয়া হৈছিল। তাৰ পাছত থমকিৰ নৰৈ তেওঁ বিভিন্ন কৃষিকাৰ্যত নামি পৰিল আৰু শেহতীয়াকৈ তেওঁ এখন পাৱাৰ টিলাৰ কিনিছে আৰু তাৰ সেই পাৱাৰ টিলাৰ জৰিয়তে তেওঁ কৃষিকাৰ্যত নামি পৰিছে। আপোনাৰ ওচৰলৈ আহিছোঁ, কওকচোন খেতি কিমান আগবাঢ়িছে? খেতিটো আপোনাৰ দুবাৰমান হাল মাৰিলোঁ, এতিয়া কঠীয়াও পৰা হৈ গৈছে, কঠীয়াও ডাঙৰ হৈছে। ধৰক এইবছৰ অলপ পানীৰ কাৰণে ধৰক কঠীয়া পেলাওঁতে অলপ পলম হৈছে, যদিও হৈছে, ভালেই হৈছে। কেনেকৈ সম্ভৱ হৈছে? আপুনি যথেষ্ট কষ্ট হৈছে চাগে। কষ্ট মানে মোৰ ধৰক পানীৰ সুবিধা আছে, মই এই পানীৰ মেচিন কিনি ৰাখিছোঁ, সেই পানীৰ মেচিন থকাৰ কাৰণে ধৰক তেনেকুৱা একটা অসুবিধা হোৱা নাই। ভৰি দুখন আপোনাৰ যিহেতু দুৰ্ঘটনাত হেৰুৱাবলগীয়া হ'ল, তাৰপাছত কেতিয়াবা অসুবিধাৰ সৃষ্টি হৈছে নেকি কৃষিকাৰ্যত আগবাঢ়িবৰ বাবে? নাই, ধৰক এই কৃষিকৰ্মৰ ক্ষেত্ৰততো এতিয়ালৈকে ধৰক তেনেকুৱা অসুবিধা পোৱা নাই, যদিও মোৰ ভৰি দুখন নাই। তেওঁ জিলাভিত্তিক লগতে মহকুমাভিত্তিক কৃষক হিচাপে সন্মানো লাভ কৰিবলৈ সক্ষম হৈছে বিভিন্ন সময়ত। হাঁহি হাঁহি সকলোবোৰ কাম অনায়াসে কৰি যায় গোপালে। গহপুৰৰ পৰা পলাশ ফুকন, ৰিপৰ্ট নিউজ 18, অসম, নৰ্থ ইষ্ট।